টেঙাখাটৰ ডিব্ৰুগড় জিলাৰ প্ৰথমটো চিএনজি ডটাৰ বস্তাৰ ষ্টেচন উদ্বোধন। দেশত দিনক দিনে পেট্ৰল আৰু ডিজেল ইঞ্জিন চালিত যান বাহনসমূহৰ ধোঁৱাৰ লগত নিৰ্গত হোৱা বিষাক্ত দ্ৰব্যই পৰিৱেশ বিনষ্ট কৰাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে প্ৰাকৃতিক গেছৰ দ্বাৰা যান বাহন চলোৱাৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰা পৰিলক্ষিত হৈছে। সেই অনুসৰি অসমৰ ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান অসম গেছ কোম্পানী লিমিটেডৰ অধীনত ইতিমধ্যে ডিব্ৰুগড় চহৰত প্ৰথমটো চিএনজিৰ মাডৰ বস্তাৰ ষ্টেচন স্থাপন কৰাৰ পিছত মংগলবাৰে টেঙাখাত ফিউল ছাৰ্ভিচ ষ্টেচনত ডিব্ৰুগড় জিলাৰ প্ৰথমটো চিএনজি ডটাৰ বস্তাৰ ষ্টেচন চমুকৈ ডিবিএছ মুকলি কৰা হয়। তদুপলক্ষে পুৱা এজিচিএলৰ বিষয়া জ্যোতিষ্মান হালৈয়ে আগধৰা অনুষ্ঠানত অসম গেছ কোম্পানী লিমিটেডৰ পৰিচালন সঞ্চালক গকুল স্বৰ্গীয়ৰ লগতে গেছ কোম্পানী আৰু ভাৰত পেট্ৰলিয়াম কোম্পানী লিমিটেডৰ বিষয়ববীয়া টেঙাখাত ফিউল ছাৰ্ভিচ ষ্টেচনৰ স্বত্বাধিকাৰী মনোজ দাস আৰু স্থানীয় যথেষ্ট সংখ্যক গণ্যমান্য ব্যক্তিৰ উপস্থিতিত কেন্দ্ৰটো ফিটা কাটি আৰু নাৰিকল ভাঙি শুভ উদ্বোধন কৰে অসম গেছ কোম্পানী লিমিটেডৰ উপাধ্যক্ষ ইন্দ্ৰ গগৈয়ে। অসম গেছ কোম্পানীৰ কাৰণে আজি এটা ঐতিহাসিক ক্ষণ, যিহেতু জনসাধাৰণক কম মূল্যত ইন্ধন যোগান ধৰা আৰু এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ বৰ্তাই ৰাখি সমাজখনক আগুৱাই লৈ যোৱাৰ যি পৰিকল্পনা, এই পৰিকল্পনাৰ এটা অন্যতম এটা উল্লেখনীয় বস্তু হিচাপে আমি চিএনজি আমি আৰম্ভ কৰিছোঁ। অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত, তেখেতৰ আগ্ৰহত আমি সমগ্ৰ অসমতে এনেধৰণে চিএনজি ষ্টেচন আমি প্ৰতিস্থাপিত কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ। আৰু এই চিএনজিৰ জৰিয়তে আমাৰ জনসাধাৰণ যথেষ্ট উপকৃত হ'ব, যিহেতু কম মূল্যতে তেখেতলোকে এটা ইন্ধন পাবলৈ সক্ষম হ'ব আৰু লগতে এটা সুন্দৰ পৰিৱেশ, তাতে যিবিলাক আমি অন্যান্য যি ইন্ধন যেতিয়া ব্যৱহাৰ কৰোঁ তাতে কাৰ্বন ডাইঅক্সাইড, কাৰ্বন মনক্সাইড ইত্যাদি নিগৰিত হয়, গতিকে ইয়াত এইবিলাক যথেষ্ট কম পৰিমাণে নিগৰিত হ'ব, গতিকে এটা সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰিবলৈ আমি সক্ষম হ'ম। নিশ্চয়কৈ আজি আমাৰ কাৰণে এটা ঐতিহাসিক ক্ষণ, যিহেতু কম মূল্যত ইন্ধন যোগান ধৰা আৰু লগতে এটা সুন্দৰ পৰিৱেশ বৰ্তাই ৰখাৰ স্বাৰ্থত আচলতে অসম চৰকাৰে এটা সিদ্ধান্ত লৈছিলে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত, যে আমি অসম গেছ কোম্পানীৰ উদ্যোগত চিএনজি বিভিন্ন স্থানত চিএনজি আমি স্থাপন কৰি জনসাধাৰণক এই সুবিধা প্ৰদান কৰিব লাগে। আৰু আমাৰ কাৰণে এটা ঐতিহাসিক ক্ষণ, যিহেতু অসম গেছ কোম্পানীয়ে আজি প্ৰথমটো ডাটাৰ বুষ্টাৰ ষ্টেচন আজি আমি অপেনিং কৰিছোঁ। ইয়াৰ পূৰ্বে আমি ডিব্ৰুগড়ত এটা আজি প্ৰায় কেইবছৰমানৰ আগতে ডিব্ৰুগড়ত এটা আমি মাডাৰ ষ্টেচন আমি আৰম্ভ কৰিছোঁ। কিছুদিনৰ পূৰ্বতে আমি গোলাঘাটত এটা আৰম্ভ কৰিছোঁ আৰু ডাটাৰ বুষ্টাৰ হিচাপে আজি প্ৰথম আৰম্ভ কৰিছোঁ। আৰু আজি আমি একেলগতে ইয়াৰ পিছতে আৰু তিনিটা আমি উদ্বোধনী কৰিম, এটা ডিব্ৰুগড়ত যিটো টয়টা ডিলাৰ আছে তাৰ সন্মুখৰ এটা ডিলিং থওঁ, আৰু এটা চেঁচা নৈ পাৰ হৈ কিনে কটোৱাত হ'ব, আৰু এটা আৰু আন এটা হ'ব অলপ আগত দি মোৰ এটা ডিব্ৰুগড় জিলাৰ এতিয়ালৈকে কেইটা কিমানটা মানে চিএনজি ষ্টেচন এতিয়ালৈকে প্ৰতিষ্ঠা কৰা হৈছে? এতিয়ালৈকে আমি আজি কেইবাবছৰ আগতে ডিব্ৰুগড়ত প্ৰথম আমি আৰম্ভ কৰিছোঁ আৰু প্ৰথমটো ডাটা বুষ্টাৰ হিচাপে আজি ইয়াতে আৰম্ভ কৰিছোঁ। আৰু আজিৰ দিনটোত আমি ডিব্ৰুগড় জিলাত গোটেইকেইটা ডিব্ৰুগড় জিলাতে হ'ব, আজি চাৰিটা ডিব্ৰুগড় জিলাতে হ'ব আজি অপেনিং হ'ব। আৰু লগতে দুলীয়া জনতাত আমি সুন্দৰভাৱে বনাই ৰাখিছোঁ, অলপ তাত এটা পেছৰ প্ৰভেল আমি পোৱা নাই, খুব কম সময়লৈ পেছৰ প্ৰভেল পাম তাতে, সেইটো আমি সুন্দৰভাৱে এটা কাৰ্যক্ৰম কৰি আমি সেইটো অলপ কৰিম, গতিকে সেইটো লগালে এইকেইদিনৰ ভিতৰতে পাঁচটা হৈ যাব। আৰু চিএনজি মানে কিবা মূল্যৰ ডিফাৰেঞ্চ? নিশ্চয়কৈ পেট্ৰল আৰু চিএনজি মাজত যথেষ্ট মূল্যৰ আমাৰ ডিফাৰেঞ্চ থাকিব, যিহেতু আমি এক কেজি যিটো ওৱান স্কেম বুলি কওঁ, ওৱান স্কেম গেছত আমি 75 ৰুপিজ আমি নিৰ্ধাৰণ কৰিছোঁ। গতিকে এই ওৱান স্কেম গেছত আমি দেখিছোঁ প্ৰত্যেকবিলাক গাড়ীত এক লিটাৰ পেট্ৰলত যিমান চলে তাতকৈ প্ৰায় 7-8 কিলোমিটাৰ 10 কিলোমিটাৰলৈকে বেছি চলিব, গতিকে পেট্ৰল যিহেতু দাম প্ৰায় 100 টকা আৰু আমাৰ হৈছে 75 টকা, আৰু ইয়াৰ উপৰিও পেট্ৰলতকৈ প্ৰায় 8-10 কিলোমিটাৰ বেছি চলিব, গতিকে এইটো যথেষ্ট লাভজনক হ'ব। আৰু আমি হয়তো গোটেই ভাৰতবৰ্ষৰ ভিতৰতে অসম গেছখনে এটা কোম্পানী যিটো কোম্পানী সকলোকে কম দামত আমি গেছ দিবৰ কাৰণে ঠিক কৰিছোঁ।
কারণ যেহেতু আমি উত্তরাখণ্ড আমি দেখেছি 97 রুপিস কেজি আছে আর দিল্লি 36 রুপিস কেজি আছে এনেকে কই কিনা আমি কম দামত দিব নিশ্চয়কৈ আসলতে এনেকুৱা ধরনের কথা এই যেটা ফুয়েল এইটা আসলে গ্রিন ফুয়েল এই ফুয়েলের আমি যে ধরনের অন্যান্য গাড়ি যেটা পেট্রোল বা ডিজেল চলে যে কার্বন ডাইঅক্সাইড কার্বন মনোক্সাইড সৃষ্টি হয় যার কারণে পরিবেশ প্রদূষিত হয় কিন্তু আমার যে গ্যাস এই গ্রিন ফুয়েল হয় ইয়ার পর যদি গ্যাস নির্গত হব ই ইকো ফ্রেন্ডলি হব ই পলিউশন তেনেকে প্রদূষণ সৃষ্টি নকরে গতি প্রদূষণ সৃষ্টি নকরকে গাড়িখন চলি থাকে গতি যেহেতু হাজার হাজার গাড়ি রাস্তা চলি আছে হাজার হাজার গাড়ির প্রত্যেক দিনে পলিউশন তেখেলকে প্রদূষণ সৃষ্টি করে আছে যদি এইবিল গাড়ি সিএনজি চলে তাহলে প্রদূষণ মুক্ত আমি এটা প্রদূষণ মুক্ত একটা পরিবেশ পাবলাম। অনুষ্ঠানত অসম গেছ কোম্পানী লিমিটেডৰ পৰিচালন সঞ্চালক গকুল স্বৰ্গীয়াৰীৰ লগতে ভাৰত পেট্ৰলিয়াম কোম্পানী লিমিটেডৰ বিষয়াই চি এন জি ডক্টৰ বস্তাৰ ষ্টেচন স্থাপন সন্দৰ্ভত বক্তব্য প্ৰদান কৰাৰ লগতে সমাজকৰ্মী শৰত গগৈয়ে শুভেচ্ছামূলক বক্তব্য আগবঢ়ায়। এই কেন্দ্ৰ স্থাপনৰ ফলত অনান্যসকলৰ লগতে বিশেষকৈ টেঙাখাটবাসীৰ ৰাইজ যথেষ্ট উৎফুল্লিত হোৱা পৰিলক্ষিত হয়। মই সুখী হৈছোঁ, বহুত সুখী হৈছোঁ ইয়াৰ কাৰণে। মাইলেজটো পেট্ৰলতকৈ ভাল হ'ব মানে আশা কৰোঁ মই, আৰু বহুত আনন্দিত হৈছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাত লাইভ। আপোনাৰ চাৰিচকীয়া বাহনখনৰ বাবে অসুবিধাৰ সন্মুখীন হৈ আহিছে নেকি? আপোনাৰ বাহনখনৰ যিকোনো ধৰণৰ চাৰ্ভিচিঙৰ বাবে আজিয়েই আহক টেঙাখাত চিভ মটৰছ ৱৰ্কশ্বপলৈ। অত্যাধুনিক প্ৰযুক্তিৰে উন্নত মানদণ্ডৰে সকলো ধৰণৰ চাৰিচকীয়া বাহনৰ চাৰ্ভিচিং, এলাইনমেণ্ট, ডেণ্টিং এণ্ড পেইণ্টিং, অত্যাধুনিক প্ৰযুক্তিৰ ৱাশ্বিং এণ্ড পলিচ, যিকোনো প্ৰকাৰৰ চাৰিচকীয়া বাহনৰ স্পেয়াৰ পাৰ্টছ, এয়াৰ এণ্ড নাইট্ৰজেন ফিলিঙৰ লগতে এক্সিডেণ্টেল ক্লেইমছ কৰাৰো সুবিধা আছে। গতিকে দেৰি নকৰিব, আজিয়েই আহক চিভ মটৰছলৈ। আমাৰ ঠিকনা টেঙাখাত, নিয়েৰ পুৰণা পেট্ৰল পাম্প, টেঙাখাত, ডিব্ৰুগড় 78613। যোগাযোগৰ নম্বৰ 7002325251, 8486052518, 99544188।